নমস্কাৰ জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো বিপদে লগৰা নাই এবাৰ পতাঞ্জলিৰ সত্তাধিকাৰী বাবা ৰামদেৱক এবাৰ উচ্চতম ন্যায়ালয়ে ফালৰ পৰা বাবা ৰামদেৱৰ বিৰুদ্ধে পুনৰ জাননী প্ৰেৰণ কৰা হৈছে আৰু সু শৰীৰে অতি সোনকালে ন্যায়ালয়ে মজিয়াত হাজিৰ হ'বলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে বাবা ৰামদেৱক কিয়নো পতাঞ্জলিৰ বিৰুদ্ধে এবাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে অৰ্থাৎ উচ্চতম ন্যায়ালয়ে ফালৰ পৰা পতাঞ্জলি বিজ্ঞাপনক অতি সোনকালে নিষিদ্ধ কৰাৰ কাৰণে কিছুদিনৰ পূৰ্বে নিৰ্দেশ প্ৰদান কৰিছিল আৰু এই মুহূৰ্তত জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ বাবা ৰামদেৱৰ বিৰুদ্ধে কঠোৰ উচ্চতম ন্যায়ালয় পতাঞ্জলি সামগ্ৰীৰ বিভ্ৰান্তিকৰ বিজ্ঞাপন দি বিপদত ৰামদেৱ উচ্চতম ন্যায়ালয়ত সু শৰীৰে হাজিৰ হ'বলৈ নিৰ্দেশ যোগ গুৰুগৰাকী এতিয়ালৈকে ৰামদেৱৰ বিৰুদ্ধে কিয় ব্যৱস্থা লোৱা নাই বুলি প্ৰশ্ন আদালতৰ ৰামদেৱৰ লগতে আচাৰ্য বালকৃষ্ণলৈও আদালতৰ সমন দুইজনৰ বিৰুদ্ধে নিয়াময় আইনৰ ধাৰা উলংঘা কৰাৰ অভিযোগ ইয়াৰ পূৰ্বেও আদালতত ভৎসনাৰ সন্মুখীন হৈছিল পতাঞ্জলি ৰামদেৱকো কেবাবাৰো হকিয়াছিল আদালতে পুনৰবাৰ আদালতৰ সমন যোগ গুৰু ৰামদেৱলৈ পতাঞ্জলিৰ সামগ্ৰীত ঔষধৰ গুণাগুণ নথকাৰ অভিযোগ আদালতৰ যুক্তি খণ্ডন কৰিব নোৱাৰিলে বিপদ নিশ্চিত ৰামদেৱৰ বিৰুদ্ধে আছে আদালতক অৱমাননা কৰাৰ অভিযোগ পতাঞ্জলি সামগ্ৰীৰ বিভ্ৰান্তিকৰ বিজ্ঞাপন দি আকৌ বিপদত পৰিছে বাবা ৰামদেৱ বিৰুদ্ধে কিয় ব্যৱস্থা লোৱা নাই বুলি আদালতৰ প্ৰশ্ন ৰামদেৱৰ লগতে আচাৰ্য বালকৃষ্ণলৈও জাননী প্ৰেৰণ কৰিছে উচ্চতম ন্যায়ালয়ে ফালৰ পৰা ইয়াৰ পূৰ্বে আদালতত ভৎসনাৰ সন্মুখীন হৈছিল পতাঞ্জলি কোম্পানীৰ স্বত্বাধিকাৰী বাবা ৰামদেৱ ৰামদেৱকো এবাৰ জাননী প্ৰেৰণ কৰিছে উচ্চতম ন্যায়ালয়ে ফালৰ পৰা পুনৰ আদালতৰ সমন যোগ গুৰু বাবা ৰামদেৱলৈ আৰু এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো বাবা ৰামদেৱৰ বিৰুদ্ধে এবাৰ পুনৰ কঠোৰ হৈ পৰিছে উচ্চতম ন্যায়ালয় এবাৰ উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা নিৰ্দেশ প্ৰেৰণ কৰা হৈছে বাবা ৰামদেৱক সু শৰীৰে উপস্থিত হ'বৰ কাৰণে নিৰ্দেশ প্ৰদান কৰা হৈছে কিয়নো কিছুদিনৰ পূৰ্বে উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা এক বিশেষ জাননী প্ৰেৰণ কৰা হৈছিল যে বাবা ৰামদেৱৰ যিসমূহ ঔষধি গুণসম্পন্ন বুলি যিসমূহ বিজ্ঞাপন পতাঞ্জলিৰ যিসমূহ সামগ্ৰী বিজ্ঞাপন দিয়া হৈছিল সেই বিজ্ঞাপনসমূহ নিষিদ্ধ কৰিবৰ কাৰণে লগতে দেশত কোনো সংবাদ মাধ্যম হওক বা কোনো বিজ্ঞাপন কোম্পানী সেইসমূহ প্ৰচাৰ নকৰিবৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা কঠোৰ নিৰ্দেশ প্ৰদান কৰিছিল আৰু পুনৰ এবাৰ বাবা ৰামদেৱৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ে জাননী প্ৰেৰণ কৰিছে সু শৰীৰে বাবা ৰামদেৱে উপস্থিত হ'ব লাগে ন্যায়ালয় আৰু ন্যায়ালয়ৰ নিৰ্দেশ যদি অৱমাননা কৰে তেন্তে কঠোৰ হ'ব বাবা ৰামদেৱৰ বিৰুদ্ধে কিন্তু বিভিন্ন সময়ত দেখা পোৱা যায় যে এইগৰাকী বাবা ৰামদেৱে যিসমূহ নিজৰ সামগ্ৰী আছিল পতাঞ্জলি এই সামগ্ৰীসমূহৰ ঔষধি গুণ সম্পন্ন বুলি কয় বিভিন্ন সময়ত সেইসমূহ বিজ্ঞাপনৰ জৰিয়তে তেওঁ বহু কোটি টকাৰ বিভিন্ন সময়ত তেওঁ লাভ কৰিছিল বা ধন ঘটি আছিল কিন্তু উচ্চতম ন্যায়ালয়ে ইয়াক লৈ তেওঁলোকে সৰব হৈ পৰিছে উচ্চতম ন্যায়ালয়ে এবাৰ সেইসমূহ বিজ্ঞাপন প্ৰচাৰ নকৰিবৰ কাৰণে কিছুদিনৰ পূৰ্বে কঠোৰ নিৰ্দেশ প্ৰদান কৰিছিল কিন্তু এই সম্পৰ্কত ভাৰতৰ মেডিকেল ছায়েন্সৰ অৰ্থাৎ চিকিৎসা বিজ্ঞানৰ একাংশ ছাত্ৰই তেওঁলোকে বাবা ৰামদেৱৰ বিৰুদ্ধে যোৱা নৱেম্বৰ মাহত তেওঁলোকে গোচৰ পঞ্জীয়ন কৰিছিল তেওঁলোকে দাখিল কৰিছিল অভিযোগ আৰু অভিযোগ দাখিল কৰাৰ পাছতে বাবা ৰামদেৱৰ বিৰুদ্ধে তেওঁলোকে উচ্চতম ন্যায়ালয়ে কঠোৰ নিৰ্দেশ প্ৰেৰণ কৰিছিল কিন্তু বিভিন্ন সময়ত বাবা ৰামদেৱে নিজৰ সামগ্ৰীসমূহক ঔষধি গুণসম্পন্ন সামগ্ৰী বুলি প্ৰচাৰ চলাইছিল ইয়াৰ লগতে প্ৰায় 250 কোটি টকাতকৈও অধিক তেওঁ ক'ভিড কালত কেৱল কৰনিল বুলি যি এটা তেওঁ সামগ্ৰী তেওঁ পতাঞ্জলি কোম্পানীৰ ফালৰ পৰা তেওঁলোকে বাহিৰ কৰিছিল সেই সামগ্ৰীটো তেওঁলোকে কোভিডৰ সৈতে যুঁজ দিবৰ কাৰণে এক বুষ্টাৰ সামগ্ৰী বুলি কয় বুষ্টাৰ ঔষধ বুলি কয় সেই ঔষধৰ জৰিয়তে কোভিডকালীন সময়ত প্ৰায় 250 কোটিতকৈও অধিক টকা তেওঁলোকে উপাৰ্জন কৰিছিল আৰু এই অভিযোগ উত্থাপন কৰিছে উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা আৰু তেনেধৰণৰ বিভ্ৰান্তিকৰ সামগ্ৰীসমূহ বাবা ৰামদেৱে ঔষধি গুণসম্পন্ন বুলি কৈ বিভিন্ন সময়ত বিজ্ঞাপন চলাই সাধাৰণ জনতাৰ পৰা ধন ঘটাৰ গুৰুতৰ অভিযোগ উঠিছে বাবা ৰামদেৱৰ বিৰুদ্ধে আৰু বাবা ৰামদেৱৰ এইসমূহ ঔষধি গুণসম্পন্ন বুলি যি মিছা ঔষধি গুণসম্পন্ন বুলি যিসমূহ সামগ্ৰী আছিল এই সামগ্ৰীৰ বিজ্ঞাপন বা প্ৰচাৰ নচলাবৰ কাৰণে কঠোৰ নিৰ্দেশ প্ৰদান কৰিছিল কিন্তু বৰ্তমান সময়লৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বাবা ৰামদেৱৰ বিৰুদ্ধে তাক লৈ প্ৰশ্ন কৰিছে উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা আৰু লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন যিখন বিজেপি চৰকাৰ আছিল চৰকাৰকো কঠোৰ সমালোচনা কৰিছিল কিছুদিনৰ পূৰ্বে উচ্চতম ন্যায়ালয়ে তেওঁলোকে কৈছে যে সকলো জানিও সকলো দেখিও মোদী চৰকাৰৰ ফালৰ পৰা বাবা ৰামদেৱৰ বিৰুদ্ধে কোনো ধৰণৰ বিহিত ব্যৱস্থা কিয় লোৱা নাই বুলি प्रधानमन्त्री नरेन्द्र मोदी नेतृत्वाधीन बीजेपी सरकारखनको সমালোচনা কৰিছিল উচ্চতম ন্যায়ালয়ে ফালৰ পৰা আৰু কোভিড কালীন সময়ত 250 কোটিতকৈ অধিক টকা কেৱল কোভিডৰ সময়ছোৱাত বাবা ৰামদেৱে কোৰোনিল নামৰ এক প্ৰডাক্ট তেওঁলোকে বাহিৰ কৰি দেখৰ জনতাৰ পৰা সেই ধন ঔষধি গুণ সম্পন্ন প্ৰডাক্ট বুলি কৈ তেওঁলোকে ধন আহৰণ কৰিছিল তাক লৈ উচ্চতম ন্যায়ালয়ে সমালোচনা কৰিছিল আৰু এই ক্ষেত্ৰত নীৰৱ থকাক লৈ बीजेपी सरकार को समालोचना करेছিল उच्चतम न्यायालय और पुनर যোগগুৰু বাবা ৰামদেৱলৈ এবাৰ उच्चतम न्यायालय निर्देश প্ৰেৰণ কৰিছে অতি সোনকালে খু খৰিৰে उच्चतम न्यायालय মজিয়াত বাবা ৰামদেৱ উপস্থিত হ'ব লাগে বুলি তেওঁ জনাইছে কেৱল বাবা ৰামদেৱে নহয় পতঞ্জলিৰ কোম্পানীটোৰ যিগৰাকী পৰিচালক অৰ্থাৎ আচাৰ্য বালাকৃষ্ণলৈও বাবা ৰামদেৱৰ লগতে আচাৰ্য বালাকৃষ্ণলৈকো প্ৰেৰণ কৰিছে সমন আৰু তেওঁলোক দুয়োগৰাকী উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব লাগে বুলি এবাৰ কঠোৰ নিৰ্দেশ প্ৰেৰণ কৰিছে উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা